ফেচবুকৰ বান্ধৱী ভণ্টি প্ৰীতিৰ ঘৰলৈ যাম বুলি প্লেন কৰোঁতে তেওঁলোকে ভাবিলে মোক অলপ অৰুণাচলৰ ফালে ফুৰাবলৈ নিব। মোৰ হাতত যিহেতু সময় কম, গতিকে বেলেগলৈ নগৈ ডাম্বুক অৰেঞ্জ ফেষ্টিভেললৈ যোৱাটোৱে ফাইনেল কৰিলে। কিন্তু ফেষ্টিভেলৰ ভিৰ ভাৰতকৈ আগদিনাই আমি ওলাই গ'লোঁ ডাম্বুকলৈ। প্ৰীতিৰ স্বামী দিবাকৰ, ভতিজা জুমন, প্ৰতিবেশী জোনক লগত লৈ ৰাস্তাত ৰৈ বিভিন্ন কথাৰ সোৱাদ লৈ ডাম্বুক পালোগৈ। মোৰ এই প্ৰথম অৰুণাচলত প্ৰৱেশ। পাছিঘাটত সোমাই অৰুণাচলৰ ফিটাডাল কাটিলোঁ যেন অনুভৱ কৰিলোঁ। প্ৰাকৃতিক সৌন্দৰ্য আৰু ভাল লগা সংগীৰ লগত এই যাত্ৰাই অৰুণাচলক আৰু ধুনীয়া কৰি তুলিলে। এই যে অৰেঞ্জ গাৰ্ডেন শব্দটো কিমান দিনৰ পৰা যে শুনি আছোঁ, যেতিয়া প্ৰীতিহঁতে নিম বুলি ক'লে এক্সাইটেড হৈ গ'লোঁ। মই কল্পনা কৰি ল'লোঁ হালধীয়া কমলা নিজে ছিঙি খাম, কি মজা লাগিব। গৈ আছোঁ পথৰ কাষে কমলা বাগানেই বাগান। আমি ভাবি ল'লোঁ ডাম্বুক ফেষ্টিভেলত চাগে চাৰিওপিনে কমলা গছ আছে, তাতে গৈয়ে ছিঙিম আৰু খাম। কমলা ছিঙাৰ সপোন দেখি গৈ থাকোঁতে বেলিটোৱে ডুব গ'ল। কমলা ছিঙা আৰু নহ'ল। এখন ৰিজৰ্টত সোমাওঁতে তেওঁলোকে অনুমতি দিলে যদিও ছিঙাৰ সাহস নহ'ল। তলতে পৰি থকা দুটা তুলি নিজকে সান্তনা দিলোঁ। ফেষ্টিভেল হোৱা ঠাইখনলৈ সোমাই যাওঁতে প্ৰস্তুতি চলি থকা দেখিলোঁ। তালৈ গৈ কমলাৰ যে কটোও দেখা নাপালোঁ, কিন্তু বৰ ধুনীয়াকৈ সজাইছিল। য়াং জেনেৰেশ্যনৰ ল'ৰা ছোৱালীৰে ভৰি আছিল ঠাইখন। এখন বাছ ইমান ধুনীয়াকৈ আৰ্ট কৰিছিল। গেট এখন কহুৱা ফুলেদি সজাইছিল। মাজত আছিল এখন প্ৰকাণ্ড গীটাৰ। কিছু সময় থাকি ফটো উঠিলোঁ, ভিডিঅ' কৰিলোঁ। ফেষ্টিভেলত থকা হ'লে চাগে ট্ৰেডিশ্যনেল বহুত কিবাই দেখা পালোঁহেঁতেন বা কিনিবও পাৰিলোঁহেঁতেন চাগে, কিন্তু সময় মিলাবলৈ সকলো কথাই চমু কৰিব লগা হ'ল। তাৰ পৰা ওলাই ৰাতি থকাকৈ গ'লোঁ মোৰ বান্ধৱী ৰূপাৰ ভতিজাকৰ ৰিজৰ্ট আলপাইন ভিউলৈ। বহুত ওপৰত ৰিজৰ্টখন। গাড়ীখন ওপৰলৈ উঠোঁতে বুকু কঁপি গৈছিল। গৈ থাকোঁতে দেখিলোঁ পথৰ কাষে সীমাহীন কমলা গছ। বৰ ধুনীয়া ৰিজৰ্টখন। কিন্তু ৰিজৰ্টলৈ গৈহে গম পালোঁ আচল কথাটো। ৰিজৰ্টৰ ল'ৰাখিনিৰ মুখেদি যিটো কথা শুনিলোঁ, তাৰপিছত ভগৱানক লাহেকৈ ধন্যবাদ এটা দিলোঁ। কি জানেনে? এডাল গছৰ পৰা এটা কমলা ছিঙিলে গোটেই কমলা গছডালৰ পইচা দি আহিব লাগিব। ঈশ্বৰে বেলি ডুব যোৱালৈকে লগ দিলে। কিন্তু ডাম্বুকলৈ আহিছোঁ কমলা নাখামনে? পথৰ কাষৰ পৰাই কমলা কিনি বেগত ভৰালোঁ। বহুত ভিডিঅ' দিবলৈ আছে, সকলোবোৰ হাৰমতিৰ দেই। লগ পাম নতুন ভিডিঅ' লৈ।